नमस्कार, आज आम डिस्कास करम क्लास नाइन मेथ्सर पॉलिनोमियल चैप्टर टूर एक्सरसाइज 2.5। क्वेश्चन नम्बर वन तो डिस्कास कर आगते आम कटाम फर्मुलार कथा जान लगे जिका सूत्र बुली क्या आम जान लगे जो अंक जी फर्मुला लगे सही फर्मुला तो मैं स्टेप बै स्टेप दी जाम एक गोटेखोपा फर्मुला दिले तुम लोग कन्फ्यूजन लगे पे गति के क्वेश्चन नम्बर वन खि जिका फर्मुला लगे सीक फर्मुला मैं दीम তেতিয়া আমাৰ অংকখিনি কৰিবলৈ সুবিধা হ'ব। এতিয়া এক নম্বৰৰ অংকখিনি লাগিব। প্ৰথমটো ফৰ্মুলা হৈছে এইকেইটা কোৱা হয় আইডেণ্টিটি। আইডেণ্টিটি প্ৰথমটো লাগিব আমাক এক্স প্লাছ এ ইনটু এক্স প্লাছ বি, এই ফৰ্মুলাটো লাগিব। এক্স প্লাছ এ ইনটু এক্স প্লাছ বি ইজ ইকুৱেল টু এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি। এতিয়া এইটো কেনেকৈ হ'ল মই প্ৰুফটো কৰি দিছোঁ চাই ল'বা, কাৰণ প্ৰুফ নজনাকে এনেই মুখস্থ কৰি পেলাই কৰি লাভ নাই। তাৰপিছত আমাৰ লেফ্ট হেণ্ড চাইডত কি আছে, এইটো আছে এক্স প্লাছ ইনটু এক্স প্লাছ বি ডিছ ইজ ইকুৱেল টু এক্স স্কুৱাৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি, এইটো আমি প্ৰুফ কৰিব লাগে। এতিয়া মই লেফ্ট হেণ্ড চাইডটো লৈ ল'লোঁ। লেফ্ট হেণ্ডত আছে এক্স প্লাছ এ ইনটু এক্স প্লাছ বি, এতিয়া আমি এইটো মাল্টিপ্লাই কৰিম, এক্সেৰে মাল্টিপ্লাই কৰিম গোটেইখিনিক। এক্স প্লাছ বিক কৰিলোঁ, তাৰপিছত প্লাছ এৰে কৰিব লাগিব আকৌ সেই এক্স প্লাছ বিকে, আগতে শিকি আহিছোঁ আমি এনেকুৱা ৰোল, এক্স ইনটু এক্স এক্স স্কুৱেৰ, এক্স ইনটু বি বি এক্স প্লাছ এ ইনটু এক্স এ এক্স প্লাছ এ প্লাছ এ প্লাছ এ ইনটু বি এ বি। তো ইয়াত থাকিলে এক্স স্কুৱেৰ। এতিয়া ইহঁত দুটাৰ পৰা মই কি কমন ল'ব পাৰোঁ, এক্স এটা কমন ল'ব পাৰোঁ। এটা কাম কৰা, এ এক্সটো আগত লিখা বি এক্সটো পিছত লিখা, তেতিয়া বুজিবলৈ সুবিধা হ'ব। এতিয়া কি কৰিলোঁ, এক্স স্কুৱেৰ, এক্স এটা কমন লৈ ল'লোঁ, এক্স এটা মই কমন লৈ ল'লোঁ, মই আগতে লিখি দিলোঁ। ইয়াত থাকিলে এ, ইয়াত থাকিলে আমাৰ বি, এক্সটো লৈ আহিলোঁ, এ থাকিলে এক্স লৈ আহিলোঁ, বি থাকিলে প্লাছ এ বি, সেইটো আচলতে ফৰ্মুলাটো। এক্স স্কুৱাৰ ইনটু এক্স স্কুৱাৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি। এক্সটো মই পিছত লিখিলোঁ কথা একেটাই, কাৰণ টু ইনটু থ্ৰী ইজ ইকুৱেল টু থ্ৰী ইনটু টু, টুটো আগত লিখা পিছত লিখালৈ কথা নাই কাৰণ মাল্টিপ্লাই হৈ আছে। তেতিয়াহ'লে এক্স প্লাছ এ ইনটু এক্স প্লাছ বি ফৰ্মুলাটো হ'ল এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি। চোৱা, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি লেফ্ট হেণ্ডত আছিলে, ৰাইট হেণ্ডত আমাৰ ওলাই গ'লগৈ এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি, এইটো আমাৰ ৰাইট হেণ্ড চাইড আহি গ'লগৈ। তো আমাৰ প্ৰুফ হৈ গ'ল। এই ফৰ্মুলাটো আমি এপ্লাই কৰিম, ফৰ্মুলাটো এবাৰ মনত ৰখা, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি ইজ ইকুৱেল টু এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি। এটা ফৰ্মুলা ৰাখিলে মোৰ দেন এনাফ, আমি ইয়াত মাইনাছ থাকিলেও আমি কৰিব পাৰিম, খালি এই ফৰ্মুলাটো মনত ৰখা, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি ইজ ইকুৱেল টু এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি। অ'কে, তেতিয়াহ'লে আমি কুৱেশ্যন নম্বৰ ওৱানটো কৰিম এক্সাৰচাইজ 2.5ৰ। এতিয়া চোৱা, ইয়াত দিছে ইউজ চুইটেবল আইডেণ্টিটিজ, ইউজ চুইটেবল আইডেণ্টিটিজ টু ফাইণ্ড দ্য ফলোয়িং প্ৰডাক্টছ, মানে প্ৰডাক্ট মানে কি পূৰণ ফল, পূৰণ ফল উলিয়াবলৈ কৈছে। আৰু কি কৰিবলৈ কৈছে, চুইটেবল আইডেণ্টিটিজ লগাবলৈ কৈছে, মানে যিটো আইডেণ্টিটি বা যিটো ফৰ্মুলা বা যিটো সূত্ৰ ইয়াত খাপ খায়, খুব ভালকৈ খাপ খায়। তুমি এতিয়া এক্সৰে গোটেইখিনিক আকৌ প্লাছ ফ'ৰে গোটেইখিনিক পূৰণ কৰিবলৈ ইয়াত কৰিবলৈ কোৱা নাই, আমাক কি কৈছে, আইডেণ্টিটি লগাই কৰিবলৈ কৈছে, মানে ফৰ্মুলা লগাই পেলাই কৰিবলৈ কৈছে। যদি আমি ডাইৰেক্ট পূৰণেই কৰি দিওঁ ফৰ্মুলানো কেলৈ শিকিলোঁ, তেতিয়াহ'লে আমি এইটো কৰিম প্ৰথমতে। এতিয়া চাবা, এক নম্বৰটোত আমাৰ আছে এক্স প্লাছ ফ'ৰ ইনটু এক্স প্লাছ টেন, এক্স প্লাছ ফ'ৰ ইনটু এক্স প্লাছ টেন আছে। তো একেবাৰে লিখি লৈছোঁ, গিভেন এক্স প্লাছ ফ'ৰ ইনটু এক্স প্লাছ টেন, এইটো আমাৰ প্ৰডাক্ট উলিয়াবলৈ কৈছে আৰু আইডেণ্টিটি লগাই পেলাই। এতিয়া আইডেণ্টিটি কোনটো লাগিব চোৱা, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি নিচিনা হৈ থকা নাইনে, এইটো এ আৰু এইটো বি নিচিনা হৈ আছে, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি। ফৰ্মুলাই আমাক কি কৈছিলে, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি যিগুলো কি আছিলে, এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি আছিলে। ইয়াতো সেই ছেইম ফৰ্মুলা লগাম, বেলেগ একো নলগাওঁ। এতিয়া চোৱা, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি হৈ আছে, এতিয়া ফৰ্মুলা কি ক'ব, এক্স স্কুৱেৰ, এক্স স্কুৱেৰ মানে এইটোৱে এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি, এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি, এ প্লাছ বি, এ প্লাছ বি, এইটো এ এইটো বি, এ প্লাছ বি ইনটু এক্স প্লাছ এ বি, এ মানে এইটো বি মানে এইটো, এ বি মানে এ ইনটু বি দেই, আমাক এ বি বুলি যে কয় তাৰমানে এ ইনটু বি হৈ আছে। তে ফৰ্মুলা ঠিকে আছে,
एक्स प्लास फोर इंटू एक्स प्लास टेन तम मैंने एक्स प्लास ए इंटू एक्स प्लास बी हो दिस इज ए दिस इज बी तो फर्मुला कि एक्स स्क्वायर प्लास ए प्लास बी इंटू एक्स प्लास ए वि फोर इंटू टेन तो यहाँ पर आम एक्स स्क्वायर फोर प्लास टेन फोर्टीन एक्स दस चार चौध चौध एक्स तो माल्टिप्लाई फोर्टीन एक्स प्लास टेन फोर जा फोर्टी दिस इज द आन्सार नेक्स्ट क्वेश्चन तो दिया आसे एक्स प्लास एट इंटू एक्स माइनास टेन तो माइनास थाकिले भय खा कोनो प्रयोजन नाय आमि सेम फर्मुला लगाम अकमान मडिफाई करिलाम फर्मुला तो अंक एकटाय उलाय जाबो तो दुई नम्बर अंक तो दिसे आमाक एक्स प्लास एट इंटू एक्स माइनास टेन तो आमाक आमि इयाक एरेंज करि लम एक्स प्लास एट इंटू मैं एक्स माइनास टेनक केनेके लिखिम सबा एक्स प्लास माइनास टेन हिसाब से लिखिल चुना प्लासे माइनासे माइनासे प्लासे माइनासे माइनास टेने से खाली तक मैं एक्स प्लास ए इंटू एक्स प्लास वि फर्मुलत पेटे इतना मैं प्लास दी पे माइनास टेन तो लिखी चाहे गलत कथा कटे प्लासे माइनासे माइनास टेने आई होप बुझी पासा तुम लोग इतना धरल माइनास ए आस मैं कल प्लास ए आकार लिखा गति के प्लास माइनास ए हिसाब से लिख पा ना प्लासे माइनास माइनास ए हमगे प्लासे माइनास माइनास ए हमगे तो इतना बेलेग एक ना ए माइनास वि आक मैं ए प्लास माइनास वि हिसाब से लिख पार ए माइनास वि मैं ए प्लास माइनास वि हिसाब से लिख पार कारण प्लासे माइनास माइनास वि हमगे ये तो ए प्लासे माइनास माइनास वि हमगे बेलेग एक ना खाली देखने अलग बेलेग चुनाव एक्स प्लास ए दिस इज एक्स प्लास ए इंटू एक्स प्लास बी एट बी तो फर्मुला कि कह एक्स स्क्वायर प्लास ए प्लास बी ए प्लास बी इंटू एक्स एक्स स्क्वायर प्लास ए प्लास बी इंटू एक्स प्लास ए बी ए माने ए बी माने माइनास टेन ठीक है कि लगे इतना चुना एक्स स्क्वायर थे प्लास ये हल आम एट प्लासे माइनासे माइनास टेन इंटू एक्स प्लासे माइनासे माइनास टेन एट जा एट्टी दिस इज इक्वल टू एक्स स्क्वायर माइनास टेन प्लास एट दह माइनास टेन प्लास एट रिजाल्ट माइनास टू माइनास टू आ प्लासे माइनासे माइनासे हम मैं आको बार कहे दी चुना दिस इज माइनास टू इंटू एक्स माइनास एट्टी ला ला तो एशायित लगे इमान भांगि भांगी नारी परीक्षा समय नाटनी हो जागे प्लासे माइनासे माइनास टू एक्स टू एक्स हो जागे माइनास एट्टी दिस इज द आन्सार गति के इतना माइनास थे चिंता कर कथ ना कारण फर्मुला एक पे पे पार एक्स प्लास ए इंटू एक्स प्लास वि आम पे पार पिछर अंक तो चुना पिछर अंक तो कि आ थ्राइस एक्स प्लास फोर इंटू थ्राइस एक्स माइनास फाइव आसे इयात एक्स बुली कौते आमि गुटे थ्राइस एक्सटोके धरिम सल्यूशन तो सबा थ्राइस एक्स प्लास फोर इंटू थ्राइस एक्स एटो मैं प्लास बनाय लम माइनास फाइव दि दिम सबा एक्स प्लास ए इंटू एक्स प्लास बी एक्स प्लास ए इंटू एक्स प्लास वि एक्स बुली कौते ये गुटेटक एक्स बुली धरिछो आरु ए धरिछो एटो गुटेटक एक्स आरु एटो मैं वि धरिछो तो फर्मुला कि कय एक्स प्लास ए इंटू एक्स प्लास वि इज इक्वल टू एक्स स्क्वायर बुली कौते गुटे थ्री एक्स टू आहिबो दे एटो मन राखिबा एक्स स्क्वायर प्लास ए प्लास वि ए प्लास वि इंटू एक्स एक्स बुली कौते थ्री एक्स एक्स स्क्वायर प्लास ए प्लास वि इंटू एक्स प्लास ए वि तमाने ए इंटू वि माने माइनास फाइव एतिया एटो स्क्वायर करिले थ्री थ्री जा नाइन एक्स स्क्वायर एटो प्लास सिन दि दिया एटो हल फोर प्लासे माइनासे माइनास फाइव एटो फोर प्लासे माइनासे माइनास फाइव इंटू थ्राइस एक्स प्लासे माइनासे माइनास फोर फाइव जा ट्वेंटी दिस इज नाइन एक्स स्क्वायर तो फोर माइनास फाइव मैंने कि फोर माइनास फाइव मैंने कि माइनास वन तो माइनास वन माइनास वन आस माइनास कि हम यार रिजाल्ट हम माइनास वन माइनासे प्लास माइनास और वन इंटू थ्री एक्स मैंने थ्री एक्स माइनास ट्वेंटी
চাচোন কিমান সহজ, দেখাতহে টান লাগে, অংকবিলাক বহুত সহজ। এতিয়া চোৱা, আমি চাৰি নম্বৰটোৱে পাঁচ নম্বৰটোৱে কৰিবলৈ, তিনি নম্বৰ লৈকেতো আমাৰ হৈ গ'ল, চাৰিটোৱে পাঁচটোৱে কৰিবলৈ আৰু এটা বেলেগ ফৰ্মুলা লাগিব। তোমালোকে জানাই সেইটো ফৰ্মুলা, ক্লাছ এইটত পাই আহিছা, তথাপিতো এবাৰ মই কৈ দিছোঁ। ডেট আইডেণ্টিটি, আইডেণ্টিটি টু, আগৰটো আইডেণ্টিটি ওৱান আছিলে, এইটো ওৱান আইডেণ্টিটি টু। এইটো কি চোৱা, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ইজ ইকুৱেল টু এ প্লাছ বি ইনটু এ মাইনাছ বি। এইটো মই প্ৰুফটো সৰুকৈ কৰি দিছোঁ, মনত ৰাখি ল'বা। এতিয়া চোৱা লেফ্ট হেণ্ড ছাইড, লেফ্ট হেণ্ড ছাইডত কি আছে, ঠিক আছে আমিতো ৰাইট হেণ্ড ছাইডৰ পৰা কৰিম, এইটো আমি লেফ্ট হেণ্ডৰ পৰা উলিয়াবলৈ অসুবিধা হ'ব, আমি ৰাইট হেণ্ড ছাইডৰ পৰা কৰিম। ৰাইট হেণ্ড ছাইডত কি আছে, এ প্লাছ বি ইনটু এ মাইনাছ বি আছে। কথা একেটাই, এ ৰে মাল্টিপ্লাই হ'ব গোটেইটোক এ ইনটু এ মাইনাছ বি, তাৰপিছত বি ৰে মাল্টিপ্লাই হ'ব গোটেইটোক এ মাইনাছ বি, এ ইনটু এ এ স্কুৱেৰ প্লাছ এ মাই প্লাছ এ মাইনাছ এ মাইনাছ এ বি প্লাছ এ প্লাছ এ প্লাছ এ প্লাছ বি এ বা এ বি, কথা একেটাই, প্লাছ এ মাইনাছ এ মাইনাছ বি স্কুৱেৰ, মাইনাছ এ বি প্লাছ এ বি কেঞ্চেল যাব, থাকিল কিমান আমাৰ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ থাকিলে, আহিল নাই লেফ্ট হেণ্ড ছাইড। আমি ৰাইট হেণ্ড ছাইড লৈছিলোঁ এ প্লাছ বি টু এ মাইনাছ বি, আৰু আহি গ'ল কিছুমান লেফ্ট হেণ্ড ছাইড আমাৰ আহি গ'ল কিছুমান এ প্লাছ বি টু এ মাইনাছ বি ইজ ইকুৱেল টু এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ, এ প্লাছ বি টু এ মাইনাছ বি ইজ ইকুৱেল টু এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ, প্ৰুফ হ'ল। অ'কে, এতিয়া এই ফৰ্মুলাটো এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ইজিকুৱেল এ প্লাছ বি টু এ মাইনাছ বি, এই ফৰ্মুলাটো এপ্লাই কৰি পেলাই আমি চাৰি নম্বৰটো আৰু পাঁচ নম্বৰটো কৰিম। এতিয়া চাৰি নম্বৰটোত কি আছে, ৱাই স্কুৱেৰ মাইনাছ থ্ৰী বাই টু ইনটু ৱাই স্কুৱেৰ মাইনাছ থ্ৰী বাই টু, চৰি এইটো প্লাছ আছিলে, ৱাই স্কুৱেৰ প্লাছ থ্ৰী বাই টু ইনটু ৱাই স্কুৱেৰ মাইনাছ থ্ৰী বাই টু। এতিয়া তুমি নিজেই চোৱা অংকটো কোনটো আছে, এ প্লাছ বি, ৱাই স্কুৱেৰটোক এ বুলি ধৰা, এ প্লাছ বি ইনটু এ মাইনাছ বি আছেনে নাই, থ্ৰী বাই টুটোক বি ধৰা, ৱাই স্কুৱেৰটোক এ বুলি ধৰি লোৱা আৰু থ্ৰী বাই টুটোক বি বুলি ধৰি লোৱা, তো এ প্লাছ বি ইনটু এ মাইনাছ বি হৈছেনে নাই, আছে। গতিকে ফৰ্মুলা কি আছিলে, এ প্লাছ বি টু এ মাইনাছ বি ইজিকুৱেলটো কি আছিলে আমাৰ, এ প্লাছ বি টু এ মাইনাছ বি ইজিকুৱেলটো আছিলে আমাৰ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ। গতিকে ডাইৰেক্ট লিখি দিয়া, এবাৰ লিখি লৈছোঁ আৰু, ৱাই স্কুৱেৰ প্লাছ থ্ৰী বাই টু ইনটু ৱাই স্কুৱেৰ মাইনাছ থ্ৰী বাই টু, এ প্লাছ বি টু এ মাইনাছ বি ইজ ইকুৱেল টু এ স্কুৱেৰ, এ স্কুৱেৰ মানে কিমান, ৱাই স্কুৱেৰ হোল স্কুৱেৰ, এ মানে, এ মানে ৱাই স্কুৱেৰ হে দেই, এ এ মানে ৱাই স্কুৱেৰ, তো এ স্কুৱেৰ ৱাই স্কুৱেৰ, ৱাই স্কুৱেৰ হোল স্কুৱেৰ, এ মানে ৱাই স্কুৱেৰ হ'ব, গতিকে আমি ৱাই স্কুৱেৰ লিখিম ন, এ এ স্কুৱেৰ তাৰমানে ৱাই স্কুৱেৰ হোল স্কুৱেৰ, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ তাৰমানে থ্ৰী বাই টু হোল স্কুৱেৰ, ৱাই স্কুৱেৰ হোল স্কুৱেৰ হ'ব দেই, অকল ৱাই স্কুৱেৰ লিখিলে ভুল হ'ব, ৱাই স্কুৱেৰ মানে এ হে, তাৰমানে এ স্কুৱেৰ কৈছে, তাৰমানে ৱাই স্কুৱেৰ হোল স্কুৱেৰ, তেতিয়া তোমাৰ কি হ'বগৈ, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ লিখিলোঁ। এতিয়া তুমি জানা এ টু দি পাৱাৰ এম হোল টু দি পাৱাৰ এন ইজ ইকুৱেল টু এ টু দি পাৱাৰ এম এন, তাৰমানে এটা ঘাট থকা সংখ্যাৰ ওপৰত আৰু এটা যদি ঘাট থাকে, ঘাটকেইটা পূৰণ হৈ যায়, এ টু দি পাৱাৰ এম হোল টু দি পাৱাৰ এন হ'লে এ টু দি পাৱাৰ এম এন হয়, মাল্টিপ্লাই হৈ যায়, সেইটো হৈ যাব এ টু দি পাৱাৰ এম হোল টু দি পাৱাৰ এন এ টু দি পাৱাৰ এম এন, তাৰমানে ৱাই টু দি পাৱাৰ টু টু জাৰ ফ'ৰ মাইনাছ থ্ৰী থ্ৰী জাৰ নাইন আৰু তলত টু টু জাৰ ফ'ৰ, এইটো বুজি ল'ব এইটো কেনেকৈ হ'ল, এ বাই বি হোল টু দি পাৱাৰ যদি এম থাকে, এ টু দি পাৱাৰ এম হয় বি টু দি পাৱাৰ এম হয়, এই পাৱাৰটো ইয়াৰ ওপৰতো থাকে ইয়াৰ ওপৰতো থাকে, সেইকাৰণে এ বাই বি হোল টু দি পাৱাৰ এম আছে, তাৰমানে এ টু দি পাৱাৰ এম বি টু দি পাৱাৰ এম, তাৰমানে থ্ৰী স্কুৱাৰ বাই ফ'ৰ স্কুৱাৰ, থ্ৰী স্কুৱাৰ মানে নাইন, ফ'ৰ টু চৰি টু স্কুৱাৰ মানে ফ'ৰ, থ্ৰী স্কুৱাৰ বাই টু স্কুৱাৰ, থ্ৰী স্কুৱাৰ মানে নাইন, টু স্কুৱাৰ মানে ফ'ৰ, দেট দিছ ইজ দ্য আনচাৰ। এইটো হৈ গ'ল, তাৰপিছত আছে পাঁচ নম্বৰটো, সেইটো একেই সহজ বস্তু, পাঁচ নম্বৰটো কৰি দিছোঁ, থ্ৰী মাইনাছ টু এক্স ইনটু থ্ৰী প্লাছ টু এক্স, কথা একেটাই, এ মাইনাছ বি ইনটু এ প্লাছ বি, এতিয়া এক্সটো আগত পিছত বুলি কোনো চিন্তা কৰি থকা দৰকাৰ নাই, থ্ৰীটোক এ ধৰা টুৱাইছ এক্সক বি ধৰা, কাৰণ একে আছে চোৱা, থ্ৰী টুৱাইছ এক্স থ্ৰী টুৱাইছ এক্স, ভেলিউ একেই আছে, খালি থ্ৰী মাইনাছ টুৱাইছ এক্স আছে ইয়াত থ্ৰী প্লাছ টুৱাইছ এক্স আছে, তাৰমানে এ মাইনাছ বি ইনটু এ প্লাছ বি হৈ আছে, লগাই দিয়া এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ, এ স্কুৱেৰ মানে থ্ৰী স্কুৱেৰ মাইনাছ বি স্কুৱেৰ, তাৰমানে টুৱাইছ এক্স হোল স্কুৱেৰ, থ্ৰী থ্ৰী জাৰ নাইন হৈ যাবগৈ, এইটো মাইনাছ থাকিব, এইটো হৈ যাব আমাৰ টু টু জাৰ ফ'ৰ, এইটো এক্স স্কুৱেৰ, নাইন মাইনাছ ফ'ৰ এক্স স্কুৱেৰ হৈছে, তে এক নম্বৰখিনি হৈ গ'ল, দুই নম্বৰখিনি একেই বেলেগ একো নাই, ইভালুৱেট দ্য ফলোয়িং প্ৰডাক্টছ উইদাউট মাল্টিপ্লাইং ডাইৰেক্টলি,
তলৰ পূৰণফলখিনি নিৰ্ণয় কৰিবলৈ কৈছে। আমাৰ তলৰ 103 × 107 এইকেইটা পূৰণ কৰিবলৈ কৈছে। চিধা চিধি পূৰণ কৰিবলৈ কোৱা নাই, মানে ডাইৰেক্টলি মাল্টিপ্লাই কৰিবলৈ আমাক কোৱা নাই। তাৰমানে 103 ওপৰত পাতি 107 পাতি আমি যে তলে তলে মাল্টিপ্লাই কৰোঁ সেইটো কৰিবলৈ কোৱা নাই, তেনেকৈ কৰিবলৈ কোৱা নাই। তেনেকৈতো আৰু ক্লাছ 4-5 দিয়ে কৰিবলৈ, ইয়াত এতিয়া তেনেকুৱা অংক নিদিয়ে ক্লাছ 9। এতিয়া তুমি ফৰ্মুলা এপ্লাই কৰি কৰিব লাগিব, 103 আৰু 107 আমি ফৰ্মুলা এপ্লাই কৰি কৰিব লাগিব। ইভালুৱেট দ্য ফলোয়িং প্ৰডাক্টছ উইদাউট মাল্টিপ্লাইং ডাইৰেক্টলি, তাৰমানে বাই এপ্লাইং সাম আইডেণ্টিটি। এতিয়া কোনটো আইডেণ্টিটি লগাম, যিকেইটা শিকিলোঁ সেইকেইটাই, বেলেগ আইডেণ্টিটি ইয়াত লগোৱা দৰকাৰ নাই। এতিয়া চোৱা কুৱেশ্যন নাম্বাৰ 2, 1-2 দিছে 103 × 107। আমি ডাইৰেক্টলি মাল্টিপ্লাই কৰিব নোৱাৰোঁ যিহেতু, ইয়াক আমি অলপ ৰি এৰেঞ্জ কৰি ল'ম। কেনেকৈ কৰিম চোৱা, 103 আমি লিখিব পাৰোঁ 100+3 আৰু ইনটু 107 আমি লিখিম 100+7। এইটো এনেকুৱা হোৱাগৈ নাইনে বাৰু, x+a × x+b। ফাৰ্ষ্ট ফৰ্মুলাটো পাইছিলোঁ যে আমি x+a × x+b পাইছিলোঁ। This is equal to x² + a + b × x + ab, এইটো ফৰ্মুলা। x+a × মানে এইটো ক্ৰছ দিছোঁ আৰু কথা একেটাই, x+a × x+b এই ফৰ্মুলাটোত পৰিলগৈ, x+a × x+b। এতিয়া ফৰ্মুলাই কি কয়, x² + a + b × x + ab, x² তাৰমানে এইটো এইটো এক্স আৰু এইটো এ হৈ আছে, এইটো এক্স আৰু এইটো আমাৰ বি হৈ আছে। এতিয়া x² তাৰমানে 100² + a + b, b, this is a, this is b, a + b × x, তাৰমানে 100, x মানে 100, x² + a + b, a + b × x, + ab, ab, a মানে 3, b মানে 7, a মানে 3, b মানে 7। এতিয়া 100ক যদি স্কুৱেৰ কৰা, একো চিন্তা কৰিব নালাগে, 0 দুটা আছে নহয়, 0 ডাবল কৰি দিবা, দুটা আছে নহয় 4টা হৈ যাব, 0, 0, 0, 0, প্লাছ 7+3 মানে 10 × 100, আৰু এইটো 3×7 = 21। এতিয়া এইটো 1, 2, 3, 4 আৰু এইটো হ'ব 100×10 = 1000 হৈ যাবগৈ, 2 0 1 0 3 0 21। প্লাছটো ভালকৈ কৰিবা, বহুত আকৌ এইখিনি খেলি মেলি কৰি থৈ গুচি আহে। 4 0 আছে, 1, 2, 3, 4 3 0 আছে, 1, 2, 3, 4 1000, তাৰপিছত 21 আছে, প্লাছ কৰা 1, 2, 0, 1, 1, ৰিজাল্ট আহিব 1, 1, 0, 2, 1, দিছ ইজ দ্য আনচাৰ। তো এনেকৈ আমি কৰিব লাগিব। নেক্সটটো চোৱা, (95×96) তো ইয়াক আমি ৰি এৰেঞ্জ কৰিম, 95ক লিখিম 100-5 ইনটু, ইয়াক লিখিম 100-4, 100ৰ 5 গ'লে 95, 100ৰ 4 গ'লে 96। তো ইয়াক আৰু অকণমান ৰি এৰেঞ্জ কৰিব লাগিব, 100+-5 লিখি দিলোঁ, ইয়াকো লিখি দিলোঁ 100+-4 লিখি দিলোঁ। এতিয়া চোৱা, x+a × x+ba হৈ আছে, এইটো আমাৰ এক্স হৈ আছে, এইটো এ হৈ আছে, এইটো এক্স হৈ আছে, এইটো বি হৈ আছে। তো ফৰ্মুলাই কি কয়, x+a × x+b, x² + a + b, এ মানে কিমান, -5, a + b, বি মানে -4, a + b × x, এক্স মানে 100, x² + a + b × x + ab, ab মানে -5 × -4, 100² মানে 0, 0, 0, 0 লগাই দিয়া, তাৰপিছত প্লাছ এইটো হ'ব -5, আৰু ব্ৰেকেটটো খুলি দিলোঁ, -5 এইটো প্লাছে মাইনাছে -4×100, এইটো চব মাইনাছে মাইনাছে প্লাছ হৈ যাব, মাইনাছে মাইনাছে প্লাছ হৈ যাব, 5×4 = 20, দিছ বিকামছ 0, 0, 0, 0, এইটো হৈ যাবগৈ -5 - 4 - 9 হৈ যাবগৈ, প্লাছে মাইনাছে মাইনাছে হ'বগৈ, তাৰমানে দিছ ইজ -9×100, -9, চ' -5 - 4 মিলি মানে -9 হৈ গ'লগৈ ন, × 100,
प्लस 20 1 0 0 0 0 माइनास एट 100 9 900 होगे प्लस 20 इतना चुआ 0 0 चुआ 0 कितना एट दो तीन चार ना और जो 10,000 10,000 लगे 20 प्लस करो 10,020 10,020 लगा 10,020 होगे तार पर आपको 900 माइनस हो 0 + 0 गले 0 या थकिले 12 सॉरी 2 नामी आइबो न 2 नामी आइबो अच्छा एक धार कोइला 10 एक धार 10 10 होर पुरा 9 गले 1 या पा 9 नामी आइबो त 0 एतो होल 2 एक धार 10 10 पा 9 गले 1 9 नामी आइबो ओके 9120 रिजल्ट आइबो 9120 दिस इज द आंसर नेक्स्ट क्वेश्चन तो सवा दिसे 104 × 96 याक आमी रीअरेंज करिम 104 क लिखिम 100 प्लस 4 96 क लिखिम 100 माइनस 4 कारण 100 पर 4 गले 96 ही होबोगे 100 प्लस 4 100 माइनस 4 a प्लस b इनटू a माइनस b फॉर्मूला আছে त माने a स्क्वायर माइनस b स्क्वायर 100 square माने 0, 0, 0, 0, 4 square माने 16. एटिया आमार 0, 0, 0, 0, 0, 16 minus square दिया. कमान ठाकी वो? 10, 10 अपा 6 गोले या ठाकिल 4, या ठाकिल आमार 9, 9 अपा 1 गोले 8. एटो 9 नामी है वो, एटो 9 नामी है वो. रिजल्ट है वो 9, 9, 8, 4. एटो आमार answer होए गोल गे, 3 नंबर तो. Okay. The question number 3 khini kora agot ami eta formula janile bole ba eta proof kora dorkar nai tumaloke janai identity 3 to a plus b whole square is equal to a square plus twice ab plus b square eta formula sobe jane this is the first formula jitu ami student bilake prothome tu hike noy jano okay ते a plus b whole square is equal to a square plus twice a plus b square. All right, ते तीन नंबर और एक तो. एक तो हमें सॉल्व करें. कैसे? स्वा. ते हम कैसे? Factorize. Factorize the following using appropriate identities. तो लोग जिकने जैसे हम तो factorize कोई बोला गया. Factorize इतने मुझे हमें बहुत किने कोड़ी है इसको. Factorize कोई बोला गया by applying appropriate identities. उपजुक्त फॉर्मूला लगाए पहले हम यहाँ क्यों बोले वो উৎপাদক বিশ্লেষণ কৰিব লাগিব এক নম্বৰটো আমি কৰিম নাইন এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স ৱাই প্লাছ ৱাই স্কুৱেৰ আছে ইয়াত আমি ফৰ্মুলা এপ্লাই কৰি কৰিলে হ'ল আইডেণ্টিটিজ লগাই কৰিলে হৈ গ'ল এতিয়া চাবা একেবাৰে লিখি লৈছোঁ মই নাইন এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স ৱাই প্লাছ ৱাই স্কুৱেৰ 9x square মই কেনেকৈ লিখিব পাৰো 3x হোল স্কোৱাৰ পাৰোনে 3 স্কোৱাৰ মানে 9 x স্কোৱাৰ মানে x স্কোৱাৰ এটো a স্কোৱাৰ হিচাপে বনালো আৰু y স্কোৱাৰক b স্কোৱাৰ হিচাপে বনালো এটো y স্কোৱাৰ আছে তাৰ মানে এটো a স্কোৱাৰ আৰু এটো b স্কোৱাৰ হৈ গ'ল প্লাস আছে ন টুৱাইস ab এটা বনালে হৈ গ'ল a স্কোৱাৰ প্লাস b স্কোৱাৰ পাই গ'ল টুৱাইস ab হিচাপে বনালে আমি a প্লাস b হোল স্কোৱাৰ ফৰ্মুলাটোত পৰি যাবগে তে প্লাস টুৱাইস a মানে কিমান 3x b মানে কিমান y এটা আছে 2 3 is a 6xy ahilne 6xy 2 3 is a 6x into y xy so 9x square ak likhilo moi 3x whole square y square ak likhilo moi y square 6xy ak likhilo moi 2 into thrice x into y ta mane thrice x to ko pahile a twice a b ta mane a square plus twice a b plus b square formula kore golu te ami likhim a প্লাস যেটো প্লাস হৈ আছে ন এ স্কুৱাৰ প্লাছ টু এছ বি প্লাছ বি স্কুৱাৰ গতিকে এ প্লাছ বি হোল স্কুৱাৰ তে থ্ৰাইছ এক্স প্লাছ ৱাই কেইটা আছে দুটা আছে গতিকে ইয়াক এক্সট্ৰাকৈ ভাঙি ভাঙি লিখিব লাগিব সেইটোৱে ফেক্টৰাইজ থ্ৰাইছ এক্স প্লাছ ৱাই ইনটু থ্ৰাইছ এক্স প্লাছ ৱাই পৰীক্ষাত যদি এইটোলৈকে সেইটো নকৰা হাফ এটা কাটিব কিন্তু যদি তিনি থাকে অংকটো তুমি আঢ়ৈহে পাবা টু এণ্ড হাফ পাবা হাফ মাৰ্কছ কাটা হ'ব কাৰণ ইয়াক ফেক্টৰাইজ এইটোহে কমপ্লিট ফেক্টৰাইজ অ'কে Next question to sum. Question number 2. 4y square minus 4y
प्लस वान इको आम सेम मेथड एरेज कर लो लगे फोर वाई स्कुर आक आम टू वाई होल स्कुर करूँ और वान आस ना वानक मैं वान स्कुर लिखीम वान स्कुर मानने वाने ये माइनास आसे गए आम ए स्कुर प्लस बी स्कुर पाल माइनास टाइस बी बनाब लगे माइनास टाइस ए कौते टाइस वाई बी कौते वान इतना चुना माइनास आसे टू टू जै फोर टू टू जै फोर फोर वाई टू टू जै फोर वाई वाई लगता वन माल्टिप्लाई कर मैंने वाई और माइनास फोर वाई ठीक है माइनास फोर वाई एक फोर वाई स्कुर लिखिल मैं टू वाई होल स्कुर वानक लिखिल मैं वान स्कुर माइनास फोर वाई लिखिल मैं माइनास टू इंटु टू माइनास टू इंटु टू वाई डट वाई वान तमें टाइस ए इंटु वि तो यू कौन फर्मुला पड़े ए माइनास आस न गए ए माइनास वि होल स्कुर टाइस वाई माइनास वान कटा आस दूटा आस इको भांगी दीबा टाइस वाई माइनास वान इंटु टाइस वाई माइनास वान दिस इज द आन्सार ओके थर्ड क्वेश्चन तो चुना वेरी इजी एक्स स्कुर माइनास वाई स्कुर बाय हाण्ड्रेड इक आम रीएरेज कर लगे एक्स स्कुर माइनास आम के लिख नारे वाई बाय टेन होल स्कुर धरी ला इतना हाण्ड्रेड इतना इतना सिक्सटीन इतना धरी ला ट्वेंटी फाइव इक मैं लिख नो जानू फोर बाय फाइव होल स्कुर फोर स्कुर मैं सिक्सटीन फाइव स्कुर मैं ट्वेंटी फाइव सिमिलारलि वाई स्कुर बाय हाण्ड्रेड तमें वाई बाय टेन होल स्कुर लिख नो जानू वाई स्कुर मैं वाई स्कुर और टेन स्कुर मैं हाण्ड्रेड ओके तो ए स्कुर माइनास बी स्कुर पड़ गल ए स्कुर माइनास बी स्कुर तो ए स्कुर माइनास बी स्कुर जगह कि ए प्लस बी टू ए माइनास बी गति के ए प्लस बी इंटु ए माइनास बी हो गल फैक्टराइज दो लाइनते ऊल गल के सो सीम्पल तो आज इनते थक नेक्स्ट क्लास आम इ पिछर प्रब्लेम्स सल्व कर चेस्ा कर थैंक यू फॉर वाचिंग गॉड ब्लेस